ঠিক আছে, ওয়াইসেন, ওয়াইসেন মানে কি বুঝানো আমাকে? ওয়াইসেন মানে হল নলেজ, নলেজ মানে জ্ঞান, এটা এটা জার্মান শব্দ হয় ওয়াইসেন, ঠিক আছে। আর আজি তোমালোকৰ অকমান ওয়াইসেনের বিষয়ে কম, ইয়ার কি উদ্দেশ্য? তোমালকে এইখন ইনস্টিটিউটত প্রথমে পাইছা সেমিনার প্রেজেন্টেশন, যদি তোমালোকৰ পিছলে বহুত হেল্পফুল হব সেমিনার প্রেজেন্টেশন। আর পাবলিক স্পিকিং, পাবলিক স্পিকিংটো হল তোমালোকৰ যে মানুহৰ আগত আমি কথা কব ভয় করো, বহুত মানুহে ভয় করে। কাইলৈ তোমালোকে এজন অধিবক্তা হবা, হয়তো ডক্টর ইঞ্জিনিয়ার হবা বা এজন যিকোনো হেৰি হলে তোমালোকে কব লাগিব। তোমালোকে আজি কৈছা, আজি যদি কব নোৱাৰা পিছতো কব নোৱাৰিব। গতিকে আমি যেতিয়া পাবলিক স্পিকিং দিছিলোঁ প্ৰথমতে সকলোৱে ভয় খায়, গতিকে এইটো তোমালোকক সাহস দিব, এইটো এখন ইনষ্টিটিউশ্যন সেইকাৰণে বহুত ইম্পৰ্টেণ্ট, ঠিক আছে। আৰু সেকেণ্ড থিং হ'ল একেখিনি বস্তুকে তোমালোকে বিভিন্ন টিচাৰ, বহুত বহুত ইয়াত টিচাৰ আছে, চাপোজ মেথছৰ ত্ৰিকোণমিতি চেপ্টাৰ হওক বা তোমালোকৰ ছায়েন্সৰ এটা চেপ্টাৰ হওক, বিভিন্ন টিচাৰ বিভিন্ন ধৰণে পঢ়াইছে তোমালোকক, সেইটো আমি পোৱা নাছিলোঁ। আমাক এজন টিচাৰে পঢ়ায় আৰু আমি সেনেকৈ পৰীক্ষাত গ'লোঁ, গতিকে তোমালোকৰ বহুত নলেজ হ'ব, ঠিক আছে। আৰু ঠিক আছে, আমি এতিয়া দাঁতলৈ যাওঁ, ঠিক আছে। চ' দাঁত, হোৱাট ইজ দ্য ইম্পৰ্টেঞ্চ অফ টিথ, দাঁত আমাক কিয় লাগে? মই ফাংচনখিনিৰ কথা কৈছোঁ। প্ৰথমতে আমাক দাঁত লাগে যে আমি চুবাই খাবলৈ লাগিব, চুবাই খাওঁতে। ছেকেণ্ড থিং, আমাৰ ডাইজেষ্টিভ ছিষ্টেম, যিটো পাচন ক্ৰিয়া, সেইটো দাঁতে বহুত গুৰুত্বপূৰ্ণ ভূমিকা লয়। কেনেকৈ লয়? দাঁতেৰে যেতিয়া আমি বস্তুবোৰ চুবাই খাওঁ তেতিয়া বস্তুবোৰ হজম হয়, সেইকাৰণে দাঁত নোহোৱা মানুহ এজনৰ বহুত দুখ হয়, কাৰণ তেওঁলোকৰ যি টি বস্তু টান বস্তু খাব নোৱাৰে। আৰু এস্থেটিক, এস্থেটিক মানে হ'ল সৌন্দৰ্য। চাবা, এজন দাঁত নোহোৱা মানুহৰ সৌন্দৰ্য বহুত মানে ডিফাৰেঞ্চ আহে, দাঁত থকা মানুহ এজনৰ আৰু দাঁত নথকা মানুহ এজনৰ সৌন্দৰ্যটো বহুত আনে তাতে। মানুহে হাঁহিলে যেতিয়া দাঁতকেইটা দাঁতখিনি বিৰিঙি উঠে, তেতিয়া হাঁহিটো ভাল লাগে চাবলৈ। গতিকে দাঁতৰ সেইটো, মই দাঁতৰ ফাংচনখিনি ক'লোঁ। তাৰপিছত আমি কওঁ আমাৰ হেৰি কি কি দাঁত থাকে, 32টা বুলি চবেই জানো, উই হেভ 32 টিথ্ছ। কি কি দাঁত থাকে? প্ৰথমতে আমি চাব গ'লে আমি যিটো আগদাঁত বুলি কয়, চেণ্ট্ৰেল ইনচিজন, চাবা চেণ্ট্ৰেল ইনচিজন, সেইটো আমাৰ দুটা দাঁত থাকে, ঠিক আছে। তাৰ লগতো থাকে, তাৰ লগতে থাকে তাতকৈ সৰু লেটাৰেল ইনচিজন, ঠিক আছে। তাৰপিছত সেয়াও দুটা থাকে ওপৰ পাৰিত। আৰু তাৰপিছত আহিব আমাৰ কেনাইন, কেনাইন মানে কুকুৰা। এই তিনিটা দাঁতৰ আমাৰ কাম হ'ল বস্তুবোৰ ছিঙি খোৱা। আমি আগদাঁত আৰু কেনাইন দাঁতেৰে দাঁত বস্তুবোৰ ছিঙি খাওঁ, ঠিক আছে। তাৰপিছত আহিব তোমাৰ প্ৰিমোলাৰ্ছ, প্ৰিমোলাৰ্ছ আৰু মোলাৰ, যিটো আমি গুৰি দাঁত বুলি কওঁ, গুৰি দাঁত মোলাৰ্ছ কিন্তু গুৰি দাঁত বুলি কওঁ, সেইখিনি দাঁতে পৰিব আপোন তোমাৰ চুবাই খোৱাটো, যিটো আমি চুইং বুলি কওঁ, চুবাই খোৱাটো বা বস্তুবোৰ টান বস্তুবোৰ ভাঙা, টান বস্তুবোৰ আমি আগদাঁতে নাখাওঁ, আমি সদায় পিছৰ দাঁত ইউজ কৰোঁ ভাঙিবলৈ, গতিকে সেইখিনি বস্তু আমাৰ পিছদাঁতে ইউজ কৰে। এতিয়া আহিছোঁ আমাৰ তলৰ পাৰিলে, তলৰ পাৰিটো ছেম বস্তু থাকে, কিন্তু যিটো ওপৰ পাৰি ঠিক ছেম তেনেকৈ আগদাঁত থাকে, হেৰি থাকে, কুকুৰ দাঁত থাকে আৰু গুৰি দাঁত থাকে, প্ৰিমোলাৰ্ছ আৰু মোলাৰ্ছ, ঠিক আছে। আৰু কাৰ্যখিনিও একেই হয়, ঠিক আছে। কি কি দাঁত থাকে আমি গম পালোঁ। তাৰপিছত আমি আহোঁ দাঁতৰ গঠনটো কেনেকুৱা, কম্পজিশ্যন কি হয় দাঁতত। প্ৰথমতে ওপৰৰ যিটো আৱৰণ সেইটো কোৱা এনামেল, যিটো হাৰ্ডেষ্ট পাৰ্ট অফ দ্য বডি, মানে যিকোনো অংগ হেৰিতকৈ আটাইতকৈ টান, সেইটো এনামেল। তাৰপিছত ছেকেণ্ড লেয়াৰটো থাকে তোমাৰ ডেণ্টিন, ডেণ্টিন আৰু তাৰপিছত পাল্প, সেইটো এটা টিচু হয়। আৰু পাল্পত তোমাৰ নাৰ্ভ ছাপ্লাই আৰু ব্লাড ছাপ্লাই থাকে, মানে ব্লাড ছাপ্লাইত তোমাৰ কি কি থাকে, শিৰা, আৰ্টেৰী আৰু ভেইন,
সেইটো গম পোৱা, হীৰা আৰু ধনমণি। আৰু তোমাৰ ইয়াতে থাকে নাৰ্ভ চাপ্লাইটোত কি কৰে, আমাৰ যিটো আমাৰ বিষ হয় দাঁতৰ সেইটো সেইটো হেৰিয়ে আহ তোমাৰ নাৰ্ভ চাপ্লাইটোৱে আনে, বিষ হ'লে বা হেৰি হ'লে চেঞ্চেশ্যনবোৰ নাৰ্ভ চাপ্লাই দিয়ে। গতিকে নাৰ্ভ চাপ্লাই আৰু ৰুট পৰ্চনত আমি গ'লে আমি আকৌ সেই বস্তুৱে কওঁ, ৰুট পৰ্চনত এনাবলৈ পৰিৱৰ্তন থাকে চিমেণ্টাম, চিমেণ্টাম হয়, তাৰপিছত চেম ডেণ্টিন আৰু পাল্প থাকে, আৰু দাঁতৰ যিটো তলত ৰুট পৰ্চনৰ তলত তোমাৰ ব্লাড চাপ্লাই আৰু নাৰ্ভ চাপ্লাই থাকে। গতিকে যেতিয়া আমাৰ দাঁতৰ বিষ হয় তেতিয়া যেতিয়া ইনফেকশ্যনটো থাৰ্ড লেভেললৈ আহে, থাৰ্ড লেভেলত যেতিয়া পাল্পত পায় তেতিয়া অসহ্য বিষ হয়, এতিয়া অসহ্য বিষ হয় আৰু লাগে যে দাঁতটো আমি কৰাই পেলাওঁ বা এনে পেলাওঁ, কিয় কাৰণ ইয়াতে গোটেই ব্লাড চাপ্লাই আৰু নাৰ্ভ চাপ্লাই থাকে, ঠিক আছে। আৰু ইয়াতে থাকে, ইয়াত আৱৰি থাকে তোমাৰ গামছ, যিটো আমাৰ জিঞ্জাৰ বাৰ বা আমাৰ আলু বুলি কোৱা হয়, শুনি সেইখিনি তোমালোকৰ বহুত ফাইবাৰ থাকে হেৰি, গতিকে কেতিয়াবা আমি হেৰি হোৱাৰ পিছত কেতিয়াবা সেইবোৰ বৃদ্ধ বয়সত বা হেৰি সেইবোৰ কমি আহে, তেতিয়া দাঁত দুৰ্বল হয়, তেতিয়া হেৰি হয়। তাৰ কাৰণে তোমালোকে দাঁতৰ এতিয়া দাঁতৰ যতন কেনেকৈ ল'ব লাগে সেইটো কওঁ, দাঁতৰ যতন কেনেকৈ ল'ব লাগে, প্ৰথমতে তোমালোকে বস্তুবোৰ দাঁত ৰাতিপুৱা এবাৰ আৰু ৰাতি এবাৰ তোমালোকে ব্ৰাছ কৰিব লাগে। ছেকেণ্ড থিং, তোমালোকে যিবোৰ মিঠা খাদ্য বা আঠালতীয় বস্তু যেনে চকলেট সেইবোৰ কমাই খাব লাগে, কি হয় সেইবোৰ দাঁতত লাগি পেলাই বেক্টেৰিয়াৰ হেৰিত দাঁতবোৰ পোকে খাই, পোক বুলি এচিড ফৰ্মেশ্যন হয় আৰু তাৰপিছত দাঁতত কেৰিজ হয়, কেৰিজ মানে আমি যিটো পোকে খোৱা বুলি কওঁ, কেৰিজ হয়, তাৰপিছত দাঁতত বিষ আৰম্ভ হয় আৰু মাউথৱাশ মানে এটা লিকুইড থাকে যিটো আমাৰ দাঁতৰ সুৰক্ষাৰ কাৰণে বহুত ইম্পৰ্টেণ্ট, মাউথৱাশ আমি ইউজ কৰিব লাগে আৰু তাক প্ৰত্যেক ছমাহত আমি এজন দন্ত চিকিৎসকক দেখুৱাব লাগে দাঁত গৈ। তোমালোকক এটা মই হেল্থ টিপ দিছোঁ, যেতিয়া এক্সামৰ হয় তোমালোকে ভালকৈ খোৱাটো, খোৱাটো বহুত হেৰি, টোপনি বহুত ইম্পৰ্টেণ্ট, কাৰণ তোমালোকে এতিয়া পঢ়া হেৰি, আমাৰ মগজুত বহুত হেৰি লাগে, এতিয়া তোমালোকে যদি কাম কৰা তেতিয়া দুঘণ্টা কমকৈ হৈছা, অফিচত কিবা অলপ গণ্ডগোল হৈছে প্ৰব্লেম নাই, কিন্তু পৰীক্ষাৰ এক্সামটো বহুত ইম্পৰ্টেণ্ট, সেইটো কাৰণে তোমালোকৰ ব্ৰেইনটোৰ খুব ৰেষ্ট লাগে। গতিকে যেতিয়া পৰীক্ষা হয় মানুহ পৰীক্ষাৰ আগত বহুত পঢ়ায়, সেইটো নহয়, বহুত পঢ়িলে যে তুমি পাছ কৰিবা সেইটো নহয়, পৰীক্ষা এতিয়াৰ পৰা তোমালোকে পঢ়ি যাবা, টান বস্তুবোৰ এতিয়াৰ পৰা সুধি ল'বা টান বস্তুবোৰ, কাৰণ পৰীক্ষাৰ সময়ত টান বস্তুবোৰ থৈ নিদিবা, এতিয়া পৰীক্ষাৰ সময়ত সহজবোৰ তোমালোকে পঢ়িব পাৰিবা, একো ডাঙৰ কথা নহয়, কিন্তু টান বস্তুবোৰ থাকিলে তোমালোকৰ আৰু ভয় লাগিব বা হেৰি, গতিকে এতিয়াৰ সময়খিনিত তোমালোকে টান বস্তুবোৰ পঢ়ি পেলাই খৰচি মাৰি যাব লাগিব, তাৰপিছত এক্সামৰ সময়ত তোমালোকে সহজ বস্তুবোৰ পঢ়িলে সেই নাই। আৰু এক্সামৰ সময়ত বহুতে ৰাতি নহয় বা দুঘণ্টা হয় তিনি ঘণ্টা হয়, ৰাতি এটলিষ্ট ছয় ঘণ্টাৰ পৰা সাত ঘণ্টা তোমালোকে শুব, ঠিক আছে, সকলোকে শুভেচ্ছা জনালোঁ, ঠিক আছে।